মৰ্নিং ৱেলকাম বেক টু মাই ময়ূৰ পংখী ব্লগছ কি খবৰ আপোনালোকৰ নিশ্চয় সকলোৰে ভাল আৰু মোৰো ভাল আপোনালোকৰ আশীৰ্বাদত আৰু আজি ভিডিঅ'টো লৈ আহিছোঁ আপোনালোকৰ মাজলৈ এটা ব্যতিক্ৰমী ভিডিঅ' যিটো নেকি ভিডিঅ' আপোনালোকে চাই সঁচাকেই ভাল পাব আৰু আমাৰো মনটো ভাল লাগিছে মানে প্ৰথমে অলপ দুখ লাগিছিলে আৰু এতিয়া বৰ্তমান বহুতেই ভাল লাগিছে ভিডিঅ'টো চাই কাৰণ আপোনালোকে নিশ্চয় দেখা পাইছে প্ৰথম আৰম্ভণিতে মই ভিডিঅ'খনৰ ক্লিপটো লগাই দিছোঁ তেনেকুৱা এগৰাকী যুৱতী যি নেকি চকুকেইটা অন্ধ আৰু অন্ধ হৈও তেওঁ ইমান ধুনীয়াকৈ তেওঁ গাত টেলেণ্ট আছে যি নেকি তেওঁ ইমান চৰাই চিৰিকটিৰ পৰা ধৰি এম্বুলেঞ্চলৈকে যিখিনি মাত দিব পাৰিছে সকলোখিনিয়ে মনটো মোহিত কৰি পেলাইছে যেতিয়া নেকি মই ভিডিঅ'টো চাইছিলোঁ মই ভিডিঅ'টো চাই পেলাই মোৰ মনটো বহুতেই বেয়া লাগিছিলে সেইকাৰণে মই এই ভিডিঅ'টো বনালোঁ আৰু সেই ভিডিঅ'টো মই তেওঁৰ কাৰণে শ্বেয়াৰ কৰিবলৈহে লগালোঁ যাতে এনেকুৱা ধৰণৰ যুৱতীখিনিয়ে যাতে ভৱিষ্যতে ভিডিঅ' দিবলৈ সুবিধা পোৱাৰ লগতে আৰু চৰকাৰৰ পৰাও যাতে বহুত সাহাৰ্য পায় কাৰণ তেওঁৰ চকু দুটাও অন্ধ কিন্তু পঢ়া শুনাৰ পৰা ধৰি সকলোখিনি যেতিয়া আগ্ৰহী তেওঁ যাতে আগলৈ আগবাঢ়ি গৈ থাকে আৰু তেওঁ আগবাঢ়ি যোৱাটোৱে আমি কামনা কৰোঁ আৰু বলক তেনেহ'লে এতিয়া ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ আৰু সেই ছোৱালীগৰাকীয়ে কি কি মাত দিছিলে আপোনালোককো শুনাওঁ বুলি ভাবিলোঁ আৰু বলক তেনেহ'লে প্ৰথমতে ডাইৰেক্ট একদম চবকে আনন্দিত কৰাই দিওঁ আৰু কেতেকি কুকুৰ যেতিয়া মানে আত্মাক দেখিলে কান্দে কুকুৰৰ বাচ্চাক মাৰিলে কেনেকুৱা কান্দে বৰ্তমান মই এতিয়া কটন ইউনিভাৰ্চিটিত বিএ ছেকেণ্ড ইয়েছ ছেকেণ্ড ইয়েৰ থাৰ্ড ছেমিষ্টাৰ পঢ়ি আছোঁ ইংলিছ ডিপাৰ্টমেণ্ট মুৰ্গী যেতিয়া কণী পাৰে একদম কণী পাৰে তো কেনেকুৱা মাত দিয়ে তো আমি খেদাই দিওঁ ন য'তে ত'তে কণী পাৰে আৰু পূৰা হাগি দিওঁ ৰাতিপুৱা ৰাতিপুৱা আমাক এলাৰ্ম দি জগাই দিয়ে নহয় তো কেনেকুৱা মাতি আৰু ছাগলী মাতিৰে মোৰ নমস্কাৰ কওক নমস্কাৰ মোৰ নাম মনিকা ইকা আপুনি সাবস্ক্রাইব কৰি দিব এইটো চেনেলটো আৰু মই মাক কৈ দিম কি বহুত পপুলৰ হলো সিংগাৰছ জানো মই অসমীয়া অমতা শর্মায়ে এটা গান গাইছিলে কি গান আছিলে এইটো আনারকলি ডিস্কো চলি তার মাতটো চমর বিমা ভুল গই জন যাতে রেলিয়ে আর ঝুমকা ভীম ভুল কই জন যাতে রে তো সুনিধি চৌহানে সঞ্জু মুভি গাইছিলে তো মে বড়িয়া তুমি বড়িয়া তার ফার্স্ট ওয়েডিংস প্রাণ প্রিয়ে তোমাকে সন হময় হুঁ রাধা তুম সুই হময় হুঁ ধাগা গঙ্গা মকু আধা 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 ইংলিশ সিঙ্গার সাইড চৰাইৰ ময়ূৰৰ মাত দিওঁ
টিভিত শুনিছো একচুয়ালি, আসলে তো শুনা এইটো মই শুনা নাই। আৰু মিটু পেৰট যেতিয়া কথা পাতে গাধটো মই আচলতে শুনা নাই একচুৱেলি, মই নিজেও শুনা নাই, দেখাও নাই ওচৰৰ পৰা। হয় আৰু আৰু এটা যে বাচ্চা যেতিয়া জনম লয় কেনেকুৱা গান্ধে, আৰু এটা এম্বুলেঞ্চ আছে মানে